আপোনাৰ নামটো? নামটো ডি কে শইকীয়া, নাজিৰা ৰজাপুৰৰ পৰা আহিছোঁ। মই বহুত হেৰি কেঁচুমীয়া বেমাৰত বহুত ভুগি আছিলোঁ বহুদিন, তাৰপিছত ইয়ালৈ অহাৰ পৰা আহিছোঁ। মোৰ প্ৰভুৱে খুব ত্যাগ কৰিলে সম্পূৰ্ণ মানে ভাল হ'ল যেতিয়া, সেইকাৰণে মই প্ৰভুৰ ওপৰত সকলোৱে বিশ্বাস কৰক, ভাল হ'ব, সকলো তেখেতে দিব, ভাল হ'ব। তেখেতৰ মোৰ কেঁচুমূৰীয়া ভাল হ'ল, গা বিষ ভাল হ'ল, কঁকাল বিষ ভাল হ'ল। কেঁচুমূৰীয়াটো কিমান বছৰৰ পৰা হৈ আছে? বহুত 20 বছৰমানৰ, 20 বছৰতকৈ বেছি অপাৰেশ্যনো কৰিছিলোঁ, তবু নাই হেৰি নহ'লে। আকৌ পিছত তেখেতৰ ইয়ালৈ অহাৰ পিছৰ পৰা মোৰ একেবাৰে জনী মৰিলে। ইয়ালৈ কেইবাৰ আহিলে? ইয়ালৈ এবাৰ এই দ্বিতীয়বাৰ আহিছোঁ। প্ৰথমবাৰ আহিয়ে মোক তেখেতে সব মানে লৈ গ'লোঁ। সেইকাৰণে খুব বিশ্বাস কৰক, তেখেতে সকলোখিনি দিব, সকলো। হ'ব, ধন্যবাদ, আমি ঈশ্বৰক ধন্যবাদ দিছোঁ। হয়।